আপোনালোকে চাই আছে অনলাইন হেজ 24 অসম শক্তি বিতৰণ ফালৰ পৰা এটা লেটেষ্ট নটিফিকেশ্যন আহিছে য'ত কোৱা হৈছিলে যে আপোনাৰ মোবাইল নাম্বাৰ ইমেইল আইডি অকুপেশ্যন আধাৰ নাম্বাৰ এই সকলোখিনি ডাটা আপুনি যেটো আসাম পাৱাৰ ডিস্ট্ৰিবিউশন কোম্পানী লিমিটেড অৰ্থাৎ APDCL আপোনালোকে এইখিনি কাম আপোনালোকে আপডেট কৰিব লাগিব সো কেনেকৈ আপডেট কৰিব এইখিনি কথা মই আপোনালোকক দেখাই দি আছো সো বলক আমি ভিডিওটো আৰম্ভ কৰো তাৰ আগতে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰে তেনেহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনেকা ধৰণৰ ভিডিও পাই থাকিবৰ বাবে সো বলক আমি ভিডিওটো আৰম্ভ কৰো তাৰ আগতে আপোনালোকে আপডেট কৰাৰ কাৰণে আপোনালোকে যেতে APDCL যেটো অফিচিয়েল ওয়েবসাইট তাতে আপোনালোকে ভিজিট কৰিব লাগিব আপোনালোকে সাৰ্চ কৰি দিব যিকোনো এটা ব্ৰাউজাৰত যাই apdcl.org এখিনি লিখি আপোনালোকে সাৰ্চ কৰি দিব মই ডেসক্ৰিপচনৰ লিংকটো দি দিম তাৰ পৰা ক্লিক কৰি আপোনালোকে আহি যাব যাহাৰ পিছত আপোনালোকে অলপমান স্ক্ৰল ডাউন কৰিব ডাউন কৰাৰ পিছত এটা আপোনালোকে বহুত কেইটা অপচন দেখা পাই আছে আপোনালোকে আপডেট মোবাইল নম্বৰ এতে ক্লিক কৰিব পাৰে বা আপোনালোকে তলত স্ক্ৰল ডাউন যদি কৰে তেনেহলে আপোনালোকে চাব পাৰিছে এতে কুইক লিংকৰ পিছত আপোনালোকে একেবাৰে হেকত আপোনালোকে দেখা পাই আছে আপডেট কনজিউমাৰ মোবাইল নম্বৰ এটা নিউ বুলি দিয়া আছে অৰ্থাৎ নতুন আহিছে সো এটা আপোনালোকে ক্লিক কৰি দিব সো মই এটা ক্লিক কৰি দিছো ক্লিক কৰি দিয়াৰ পিছত নেক্সট আমাৰ যেখিনি প্ৰসেস সেইখিনি আগবাঢ়িম এতিয়া ওকে আহাৰ পিছত এতিয়া আপোনালোকে দেখা পাই আছে মোবাইল নম্বৰ আপডেট এটা আপোনালোকৰ এটা কনজিউমাৰ নম্বৰ এন্টাৰ কৰিব কৈ আছে সো কনজিউমাৰ নম্বৰ আপোনালোকৰ যেটো APDCL বিল হয় লাইন বিল হয় তাতে আপোনালোকে পাই যাব 12টা সংখ্যাযুক্ত যেটো নম্বৰ হেটো আপোনালোকে কনজিউমাৰ নম্বৰ বুলি লিখা আছে তাতে আপোনালোকে গম পাই যাব চালে আপোনালোকে সো এতে 12টা সংখ্যাযুক্ত আছে মই নম্বৰ কিটা মই এন্টাৰ কৰি আছো দিয়াৰ পিছত আপোনালোকে এটা কাটচিন দেখা পাই আছে এটা আপোনালোকে ক্লিক কৰি দিব সো এতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ যিখিনি ডিটেইলছ হয় আপোনালোকৰ ডিটেইলছখিনি আপোনালোকৰ এতে শো হ'ব মোৰ অলৰেডি মোবাইল নম্বৰ ইমেইল আইডি অকুপেশনস বা আধাৰ নম্বৰ আপডেট কৰা নাই যেহেতু সো হেকাৰণে মই অকল এতে আপডেট কৰিছিলো মোবাইল নম্বৰ ইমেইল আইডি এই দুটা বস্তু মই আপডেট কৰিছিলো কিন্তু এতিয়া আমাৰ আপডেট কৰি ল'ব লাগিব বাকিখিনি আপোনালোকে এটা দেখা পাই আছে মোবাইল নম্বৰটো মোৰ আপডেট হৈ আছে তাৰ পিছত আপোনালোকে দেখা আছে ইমেইল আইডিটো আপডেট কৰা আছে তাৰ পিছত আপোনালোকে দেখা পাই আছে অকুপেশনটো মোৰ আপডেট কৰা নাই মই এটা আপডেট কৰিম এইখিনি বস্তু ওকে সো এতে মই ক্লিক কৰি দিছো অকুপেশনত সো আপোনালোকৰ যদি আপডেট কৰা আছে তেনেহলে তো এটো মোবাইল নম্বৰটো শো হ'ব আপোনালোকৰ মোবাইল নম্বৰটো যদি আপডেট কৰা আছে তেনেহলে আপোনালোকৰ মোবাইল নম্বৰটো শো হ'ব যদি আপোনাৰ মোবাইল নম্বৰটো আপডেট কৰা নাই তেনেহলে আপোনালোকে আপডেট কৰি ল'ব লাগিব তো তাৰ কাৰণে আপোনালোকে এটা আপোনালোকৰ খালি বক্স দেখা পাব তাতে আপোনালোকে যেটো এক্টিভ মোবাইল নম্বৰ হয় তাতে আপোনালোকে এক্টিভ মোবাইল নম্বৰটো বহাই দিব দিয়াৰ পিছত আপোনালোকৰ ইমেইল আইডি থাকে তেনেহলে ইমেইল আইডি দি দিব এটো ম্যান্ডেটৰি নহয় দিলেও হ'ব নিদিলেও কোনো ধৰণৰ প্ৰবলেম নাই তাৰ পিছত আপোনালোকে এতে মেইন আছে আপোনালোকৰ অকুপেশন আপোনালোকে এতে ক্লিক কৰিব লাগিব সো ক্লিক কৰাৰ পিছত আপুনি যদি গভৰ্ণমেণ্ট এমপ্লয়ি হয় তেনেহলে আপোনালোকে এটো ক্লিক কৰি দিব গভৰ্ণমেণ্ট এমপ্লয়ি সিলেক্ট কৰি ল'ব তাৰ পিছত যদি আপুনি সেমি গভৰ্ণমেণ্ট এমপ্লয়ি হয় তেনেহলে আপোনালোকে সেমি গভৰ্ণমেণ্টটো সিলেক্ট কৰি ল'ব তাৰ পিছত যদি আপোনালোকে PSU এমপ্লয়ি হয় তেনেহলে আপোনালোকে এটা সিলেক্ট কৰি ল'ব আৰু যদি আপোনালোকে একেটাৰ ভিতৰত আপোনালোকে এটাও নপৰে তেনেহলে আপোনালোকে আদাৰ্স অপচনটোত আপোনালোকে ক্লিক কৰি দিব সো মই যেহেতু আদাৰ্সত পৰিছো সো আদাৰ্স অপচনটো মই ক্লিক কৰি দিছো ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ আধাৰ নম্বৰ যদি আধাৰ কাৰ্ড আছে তেনেহলে আপোনাৰ যেটো নাম আছে এটো APDCL লাইন বিলত আপোনালোকে সেই ব্যক্তিজনৰ আপোনালোকে আধাৰ নম্বৰটো এন্টাৰ কৰিব লাগিব ওকে মই যেহেতু আধাৰ নম্বৰ আপডেট নকৰো সেই কাৰণে মই এইখিনি বস্তু লিখি মই সাৰ্চ বা সাবমিট অপচনটো মই ক্লিক কৰি দিম ওকে সো মই সাবমিট অপচনটো মই ক্লিক কৰি দিছো তো সাবমিট অপচনটো ক্লিক কৰি দিয়াৰ পিছত অকমান ওয়েট কৰিব আপোনাৰ মোবাইলত এটা OTP যাব ওকে সো মোৰ মোবাইলত OTP আহিছে এটা আপোনালোকে চাব পাৰিছে মোৰ মোবাইলত OTP আহিছে মই এটো কপি কৰিম আৰু এতে পেষ্ট কৰি দিম আৰু আপোনালোকে দেখা পাইছিল যে OTP আহিছিল সো মই OTP এন্টাৰ কৰি দিছো এন্টাৰ কৰি দিয়াৰ পিছত এতিয়া মই ভেৰিফাই অপচনটো ক্লিক কৰি দিম সো আপোনালোকে এইখিনি কাম কৰিব লাগিব ভেৰিফাই অপচনটো ক্লিক কৰিব লাগিব OTP টো বহাই দি আপোনালোকে ভেৰিফাই অপচনটো ক্লিক কৰিব লাগিব সো ভেৰিফাই অপচনটো ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে চাব পাৰিছে যে কনজিউমাৰ মোবাইল নম্বৰ আপডেট সাকসেসফুলি দেখা পাই আছে আপোনালোকে নিশ্চয় গম পাইছে আপোনালোকে আপডেট আৰু অকুপেশন যেটো আপোনালোকে হেটো আপডেট কৰিব লাগিব সেইখিনি বস্তু আপোনালোকে এনেকৈ কৰি ল'ব স্টেপ বাই স্টেপ সো আশা কৰো ভিডিওটো আপোনালোকে বহুতখিনি উপকৃত হ'ব যদি ভিডিওটো ভাল লাগিল তেনে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনেকা ধৰণৰ ভিডিও পাই থাকিব থ্যাংক ইউ ফৰ ওয়াচিং টিল ইন বাই